এই সন্ধিয়াৰ চাহ কাপৰ লগত আলু পৰঠা খাবৰ মন গ'ল তাৰ কাৰণে মই আলুকেইটা বইল কৰিলোঁ লৰালৰিকৈ আৰু এয়া পিঁয়াজ কেইটামান কাটি লৈছোঁ আৰু এয়া জলকীয়া জলকীয়াখিনি লাহে লাহেকৈ মিহি মিহিকৈ কাটি লৈছোঁ আৰু ইয়াতে এইখিনি আলুখিনি পিটিকি লৈ নিমখ আৰু যিখিনি মছলা আছিল জিৰা গুড়ি ধনিয়া গুড়ি মানে মোৰ ওচৰত থকা মছলাখিনি মই দি দিলোঁ অকণমান চাট মছলা সকলোখিনি দি পিঁয়াজ আৰু জলকীয়া অলপ অলপ দি মই সানি ল'লোঁ আৰু এয়া মই সানি লোৱা ৰেডি আৰু এইফালে মই আটাখিনিও পানীৰে সৈতে সানি ল'লোঁ নিমখ দিছোঁ অকল পানী আৰু অলপ সময় মাৰি লৈ এয়া দেখিছেনে এনেদৰে লাডুটো বনাই ল'লোঁ আৰু লাডুটো অকণমান দ কৰি দিছোঁ যাতে আলুৰ ষ্টাফিংখিনি ইয়াত দিব পাৰোঁ আৰু এনেকৈ হেঁচি হেঁচি মই চামুচখনেৰে সোমোৱাই দিছোঁ আৰু এনেকৈ দেখিছেনে একেবাৰে বন্ধ কৰি দিলোঁ এতিয়া লাহে লাহে অকণমান শুকান আটা দি বেলি ল'ম মানে সন্ধিয়া খাবলৈ কিবা এটা বনাবৰ কাৰণে বা টিফিন টাইম হিচাপে কিবা এটা বনাই খাব মন যায় সদায় একে খাব মন নাযায় গতিকে ল'ৰা দুটায়ো ক'লে যে আজি আলু পৰঠা খাম গতিকে বেছি সময়ো নাই পট টাপত মই এনেদৰে আলু পৰঠা ৰেডি কৰিছোঁ আৰু এয়া টেৱা গৰম কৰি অকণমান ৰিফাইন লেটিয়াই দিয়েই দিলোঁ অকণমান এনেদৰে দি এয়া অকণমান ৰিফাইন দিওঁতে অকণমান ফুলি উঠিছে আৰু এয়া মোৰ আলু পৰঠা ৰেডি হৈ গ'ল ইয়াৰ লগত অকণমান আচাৰ দিছোঁ আৰু লগতে অকণমান চালাড এই